নমস্কাৰ ইতিমধ্যে D.El.Edৰ প্ৰথমখন মেৰিট লিষ্ট পাব্লিছ হৈছে আৰু বহুতে তাত সিট পাবলৈ সক্ষম হৈছে আৰু যিসকলে সিট পাইছে তাৰ কিছুমান এনেকুৱা আছে যিবিলাকৰ মন পছন্দৰ কলেজখন এতিয়াও পোৱা নাই তো সেই সকলৰ বাবে এইটো ভিডিঅ' মই লৈ আহিছোঁ যে কিছুমানৰ মনত প্ৰশ্ন হৈ আছে যে প্ৰথম ৰাউণ্ডত যদি মই সিট পাইছোঁ আৰু সেইখন কলেজত এডমিশ্যন নলওঁ তেনেহ'লে মই সেকেন্ড ৰাউণ্ডৰ যিখন মেৰিট লিষ্ট ওলাব তাত পাৰ্টিচিপেট কৰিব পাৰিম নে নোৱাৰিম বা তাত মই এলট হ'বলৈ নহয় বা কিছুমানৰ এনেকুৱাও আছে যে যিবিলাকে প্ৰাইভেটত প্ৰথম ৰাউণ্ডতে সিট পাইছে কিন্তু এডমিশ্যন নলৈ কেনে সেকেন্ড ৰাউণ্ডৰ কাৰণে যাবলৈ বিচাৰিছে তো তাৰ কাৰণে কি কৰিব লাগিব তো সেই সম্বন্ধে মই এই ভিডিঅ'টো লৈ আহিছোঁ তো ভিডিঅ'টো শেষলৈ চাবা প্ৰথম কথা হ'ল যে যিখন SCERT যিখন নোটিছ দিছে সেই নোটিছখনত লিখা আছে যে প্ৰথমতে যিসকল ষ্টুডেণ্টে গভৰ্ণমেণ্ট ইনষ্টিটিউটত সিট পাইছে কিন্তু প্ৰথম ৰাউণ্ডত এলটেড হোৱাৰ পিছতো এডমিশ্যন লোৱা নাই তো তেওঁলোকৰ কাৰণে কি এইটো আমাৰ বি নম্বৰ যিটো চি নম্বৰ যিটো পইণ্ট দিছে যে যিসকল ষ্টুডেণ্টে প্ৰথম ৰাউণ্ডত এডমিশ্যন পাই কিনেও এডমিশ্যন লোৱা নাই সেইসকলে যদি এডমিশ্যন নলয় তেনেহ'লে সেকেণ্ড ৰাউণ্ডৰ কাৰণে আৰু এলিজিবল হৈ নাথাকে বা সেকেণ্ড ৰাউণ্ডত আৰু এলট হোৱাৰ চান্স নাথাকে গতিকে অপশ্যন যিটো চি নম্বৰ দিয়া আছে সেইটো ভালকৈ চালে আমি গম পাওঁ যে যিসকলে গভৰ্ণমেণ্টত ইতিমধ্যে সিট পাইছে তো তেওঁলোকে এডমিশ্যন ল'বই লাগিব কিন্তু সিট পোৱাৰ পিছতো যদি আৰু বিচাৰিছে যে আপুনি সেকেণ্ড ৰাউণ্ডৰ কাৰণে যাব বিচাৰিছে তেনেহ'লে তাৰ কাৰণেও এটা আছে ছিষ্টেম এটা আছে গতিকে আমি সেইটো আলোচনা কৰিম তো ভিডিঅ'টো শেষলৈ চাই থাকিব সেকেণ্ড আহিছোঁ ডি নম্বৰটো যিটো দিয়া আছে যে যিসকলে প্ৰাইভেট প্ৰথম মেৰিট লিষ্টত ফাৰ্ষ্ট ৰাউণ্ডত যিটো এলট কৰিছে তাতে প্ৰাইভেট ইনষ্টিটিউটত এলট হৈছে আৰু এলট হোৱাৰ পিছত এনেকুৱা কিছুমানে ভাবিছে যে মই আকৌ সেকেণ্ড ৰাউণ্ডলৈ যাম আৰু সেকেণ্ড ৰাউণ্ডত মোৰ গভৰ্ণমেণ্টত সিট পোৱাৰ চান্স আছে গতিকে মই এতিয়া এডমিশ্যন নলওঁ তো সেইসকলৰ বাবে কি কৈছে যে যিসকলে প্ৰাইভেট ইনষ্টিটিউটত সিট পাই কেনেও এডমিশ্যন লোৱা নাই তেওঁলোকে লিখা আছে যে দে আৰ এলিজিবল ফৰ ফাৰ্ডাৰ ৰাউণ্ড অফ এলটমেণ্ট তেওঁলোকে সেকেণ্ড ৰাউণ্ডৰ কাৰণে আকৌ এলিজিবল হৈ থাকিব প্ৰাইভেটত পালে কিন্তু গভৰ্ণমেণ্টত পালে তেওঁলোকে যদি এডমিশ্যন নলয় তেনেহ'লে এডমিশ্যনটো কেঞ্চেল হৈ যাব কিন্তু প্ৰাইভেটত কি কৈছে যে সেকেণ্ড ৰাউণ্ডৰ কাৰণে যাবলৈ বা বেটাৰ ইনষ্টিটিউট পাবৰ কাৰণে তেওঁলোক এলিজিবল হ'ব সেকেণ্ড ৰাউণ্ডৰ কাৰণে তেওঁলোকে ট্ৰাই কৰিব পাৰিব এতিয়া যিসকলে গভৰ্ণমেণ্টত সিট পাই কেনেও সন্তুষ্ট হোৱা নাই বা বেলেগ এখন কলেজত ল'বৰ কাৰণে আশা কৰি আছে তো তেওঁলোকে কি কৰিব লাগিব চাব যে আমি ইয়াতে এখন যিখিনি আমাৰ এডমিশ্যনৰ টাইমত যিখিনি ডকুমেণ্টছ আছে সেইখিনি ছাবমিট কৰিব লাগিব যিহেতু তো তাতে এটা দি দিছে যে যিখিনি গভৰ্ণমেণ্টত সিট পাইছে তোমালোকে এডমিশ্যনৰ টাইমত তালৈ যাবা এডমিশ্যন ল'বা এডমিশ্যন লোৱাৰ টাইমত এখন ডিক্লেৰেশ্যন দিব লাগিব ডিক্লেৰেশ্যনখন কি লিখা আছে ইয়াতে চোৱা যে ডিক্লেৰেশ্যন ফৰ পাৰ্টিচিপেটিং ইন ফাৰ্ডাৰ ৰাউণ্ডছ অফ এলটমেণ্ট অফ ইনষ্টিটিউট মানে ইয়াতে লিখা আছে দুটা পইণ্ট যে 1 নম্বৰ 1.2 দিছে আই ৱান্ট টু পাৰ্টিচিপেট ইন নেক্সট ৰাউণ্ড অফ এলটমেণ্ট মানে তোমালোকে নেক্সট ৰাউণ্ডৰ কাৰণে পাৰ্টিচিপেট কৰিব বিচাৰিছা আৰু 2 নম্বৰটো দিছে যে আই ডু নট ৱান্ট টু পাৰ্টিচিপেট তো 2 নম্বৰটোত লিখিব লাগিব যিসকলে মানে পাৰ্টিচিপেট কৰিব বিচাৰিছে তোমালোকে তলৰ আজডালত ইয়াতে লিখি দিব 1 নম্বৰটো যিটো লিখা আছে যে আই ৱান্ট টু পাৰ্টিচিপেট আৰু যিসকলে পাৰ্টিচিপেট কৰিব বিচৰা নাই সন্তুষ্ট হৈ গৈছে তোমালোকে ডাইৰেক্ট তাতে আই ডোণ্ট ৱান্ট টু পাৰ্টিচিপেট লিখি দিলে হৈ যাব তো এতিয়া যিসকলৰ সন্তুষ্ট হোৱা নাই তোমালোকে এখন লিখি দিয়াৰ পিছত তাত কেইটামান পইণ্ট দিয়া আছে চোৱা যে যদি আমি এনেকৈ লিখি দিলোঁ ডিক্লেৰেশ্যন দি দিলোঁ দি কিনে সেকেণ্ড ৰাউণ্ডত নাম আহিলে তোমালোকৰ যিখন বিচাৰিছে তোমালোকে প্ৰিফাৰেঞ্চ দিছিলা ধৰা হ'ল বেলেগ এখন কলেজত বিচাৰিছিলা তো সেইখন কলেজত তোমালোকৰ সেকেণ্ড ৰাউণ্ডত নাম আহি গ'ল তো তেতিয়া কি কৰিব লাগিব আকৌ সেকেণ্ড ৰাউণ্ডৰ কাৰণে তাত গৈ এডমিশ্যন ল'ব লাগিব আৰু এডমিশ্যন লোৱাৰ পিছত ইয়াতে ধুনীয়াকৈ লিখি দিছে যে এডমিশ্যন লোৱাৰ পিছত যিখন প্ৰিভিয়াছ ইনষ্টিটিউটত তোমালোকে প্ৰিভিয়াছ এলটমেণ্ট হোৱা যিখন ইনষ্টিটিউট আছিলে তাত তোমালোকৰ এডমিশ্যনটো অট'মেটিকেলি কেঞ্চেল হৈ যাব আৰু তোমালোকৰ নতুনকৈ যদি এডমিশ্যন লৈছা তাত তোমালোকৰ এডমিশ্যনটো হৈ যাব তো সেইখিনি বস্তুৱে দিয়া আছে গতিকে তাতেও তোমালোকে আকৌ সেই ডিক্লেৰেশ্যন দিব লাগিব যে আই ডোণ্ট ৱান্ট টু পাৰ্টিচিপেট এনেকৈ সেকেণ্ড থাৰ্ড ৰাউণ্ডৰ কাৰণে তো সেইখিনি বস্তু তোমালোকে ক্লিয়াৰ কৰি দিয়াৰ পিছত ধুনীয়াকৈ এডমিশ্যনটো হৈ যাব গতিকে মই আকৌ কৰিছোঁ যে যিখিনি গভৰ্ণমেণ্টৰ কাৰণে সিট পাই কেনেও সন্তুষ্ট হোৱা নাই তো তোমালোকে সেকেণ্ড ৰাউণ্ডৰ কাৰণে যাবলৈ এতিয়া যিখন ইনষ্টিটিউটত সিট পাইছা তোমালোকে তাত গৈ এডমিশ্যন লোৱা লৈ কেনে এখন ডিক্লেৰেশ্যন ফৰ্ম আছে সেই ডিক্লেৰেশ্যন ফৰ্মখন তোমালোকে দিয়া যে মই আকৌ পাৰ্টিচিপেট কৰিব বিচাৰোঁ আৰু দিয়াৰ পিছত তোমালোকে সেকেণ্ড ৰাউণ্ডৰ মেৰিট লিষ্টলৈ ৱেইট কৰা তাত তোমালোকৰ যদি নাম আহে যিখন ইনষ্টিটিউটত বিচাৰিছিলা তাত গৈ তোমালোকে আকৌ এডমিশ্যন ল'বা তেতিয়াহ'লে আগৰ এডমিশ্যনটো তোমালোকৰ কেঞ্চেল হৈ যাব আৰু প্ৰাইভেটৰখিনিক কৈছে যে তোমালোকে এডমিশ্যন নল'লেও সেকেণ্ড ৰাউণ্ডৰ কাৰণে এলিজিবল হৈ থাকিবা যে এলটমেণ্ট হ'বৰ কাৰণে কিন্তু তোমালোকৰ যিটো সিট আছিলে সেইটো সেকেণ্ড ৰাউণ্ডত কিন্তু নাথাকে সেইটো কেঞ্চেল হৈ যাব কাৰণ তোমালোকে এবচেণ্ট বুলি আহিব যিহেতু এবচেণ্ট অহাৰ লগে তোমালোকে সেইটো কেঞ্চেল হৈ যাব বাট তোমালোকৰ যিটো সেকেণ্ড ৰাউণ্ডৰ কাৰণে মেৰিট লিষ্ট আহিব তাতে যদি তোমালোকে গভৰ্ণমেণ্টত সিট পোৱা তেনেহ'লে সেই তাত সিটটো তোমালোকৰ আহিব গতিকে D.El.Ed সম্পৰ্কে এনেকুৱা ধৰণৰ ডাটা পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগতে কিবা কুৱেশ্যন থাকিলে মোক কমেণ্ট কৰি জনাবা ধন্যবাদ